কুঁহিয়ে আইলাইনাৰ খানি আছে চকুত। আমি এফালে যাবলৈ প্ৰিপেৰেশ্যন চলাই আছো। ইফালে এয়া ওলাই হৈ গৈছে ডেকাৰ। কুঁহি ক'ত যাবা ক'বানে? তুমি নোকোৱা। এয়া কুঁহি মেকআপ কৰি আছে, পুৰা ওলাই আছে। মই গা পা ধুই ৰেডি হ'লো, এতিয়া কাপোৰ কানি পিন্ধিম। ইফালে এয়া আমাৰ ডেকাই খোৱাত ব্যস্ত, খাই আছে। ওলাই যাবা ক'বানে আজি? নোকোৱা, এতিয়াই নোকোৱা, এতিয়া কোনেও নকয়। গুড মৰ্ণিং এভৰিওৱান। কুহিজ ফেমিলি ব্লগৰ আন এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি এঠাইলৈ যাবলৈ ওলাইছোঁ, মাঘী পূৰ্ণিমা। আজি মাঘী পূৰ্ণিমাৰ বিশেষত্ব কি আপোনালোকক ক'বলৈ নাযাওঁ, কিন্তু আমি এঠাইলৈ যাম ভাবিছোঁ, আপোনালোককো লৈ যাম লগতে। ভিডিঅ'টো কণ্টিনিউ কৰিব, তেতিয়া আপোনালোকে সকলো কথা গম পাব। ওলাই গৈ ৰেডি হৈ গ'লোঁ, চুলিখিনি তিতাৰ পিছত বান্ধি ল'ম। পাই গ'লোহি, গাড়ী বহুত দূৰতে ৰাখিবলৈ দিছে, এতিয়া খোজকাঢ়ি কাঢ়ি গৈ থাকিব লাগিব। নামঘৰলৈ আৰু অলপমান দূৰ আছে। এয়া আজি আমি আহিছোঁ কলিয়াবৰৰ হাতবোৰত থকা ভৰালী নামঘৰলৈ। গাড়ী অলপমান আগতেই ৰাখিবলৈ দিছে। এয়া নামঘৰলৈ বুলি খোজকাঢ়ি কাঢ়ি আহি আছোঁ। এখন শৰাই দিম বুলি আহিছোঁ আজি ইয়ালৈ। আৰু ইয়াতে শৰাই কলিতাৰ সমস্ত যোগাৰ আছে, সৰু সৰু দোকান দিয়া হৈ আছে। ইয়াতে শৰাই কলিতা, প্ৰসাদৰ কাৰণে বুট মগু, ফল মূল আদি সমস্তখিনি পোৱা যায়। আমি অৱশ্যে ঘৰৰ পৰাই লৈ আহিছোঁ। এতিয়া ৰাতিপুৱা প্ৰায় 10:30 বাজিছে, ভক্তৰ সমাগম ইতিমধ্যে আৰম্ভ হৈ গৈছে। আমি ভৰি হাতকেইটা তিয়াই ল'লোঁ। শৰাইভাগ দিবৰ কাৰণে এয়া অস্থায়ী কাৰ্যালয় পাতি দিছে। ইয়াতে জমা লৈছে শৰাই আৰু অৰিহণা, তাৰ কাৰণে এয়া সকলো ৰখি আছে। আমিও এয়া দিছোঁ আৰু। এয়া এতিয়া বন্তিগছ জ্বলাবৰ কাৰণে আহিছোঁ। এয়া হৈছে ভৰালী নামঘৰ পুৰণা নামঘৰ। আগতে এই নামঘৰটোতেই পাঠ নাম প্ৰসংগ হৈছিলে, কিন্তু ইয়াতে এতিয়া পাকাৰ ঢিপ বনাই দিছে আৰু বন্তি জ্বলাবৰ কাৰণে ব্যৱস্থা কৰি দিছে। ইয়াত কেৱল বন্তি জ্বলোৱা হয় আৰু ইয়াৰ কাষতে নতুনকৈ নতুন নামঘৰভাগ বনোৱা হৈছে আৰু তাতে নাম প্ৰসংগ হয়। সুন্দৰ ব্যৱস্থা আছে ইয়াতে, পৰিপাটিকৈ গোটেইখিনি কাম নিয়াৰিকৈ পৰিচালনা কৰে ইয়াত। এয়া হৈছে নতুনকৈ সাজি ওলোৱা মূল নামঘৰ ভাগ। ইয়াতে এতিয়া নাম প্ৰসংগ হ'ব, গতিকে তাৰ আগতে সকলোৱে ঘোষা ধৰিছে। আমিও সেৱা এটা জনালোঁ। এয়া আপোনালোকৰ সন্মুখ ভাগৰ পৰা দেখাইছোঁ নতুনকৈ সাজি ওলোৱা মূল নামঘৰ ভাগ। আনদিনাও বহুতেই ভক্তৰ সমাগম হয়, কিন্তু মাঘী পূৰ্ণিমা বুলি
বহুত বেছিকৈয়ে ভক্ত আহে। ইফালে এয়া খোল প্ৰসংগ চলি আছে। নামৰ শেষত যোন যেনেকৈ আছে তেনেধৰণেই সেৱা ধৰিব দিছে আৰু আশীৰ্বাদ আগবঢ়াইছে। আৰু এই অঞ্চলৰ ৰাইজে এই ভগৱন্তৰ শ্ৰীচৰণক এই পাঠমালটো আপোনালোকে আচৰিত হ'ব যে চিকনি পাহাৰৰ পৰা বিভিন্ন শ্ৰামণসকল বন মানুহসকলো আহি এই বাপুৰাম দেউৰ লগ লাগিছে। এনে মাহাত্ম এই মাহাত্মৰে এই অঞ্চলৰ সেই সময়ৰ ভক্ত ইমানেই বেছি হৈ গৈছে যে নামঘৰত বন্তি জ্বলাবলৈ ঠাই নাইকিয়া হৈ গ'ল আৰু অস্থায়ী গৃহ দিছিলে তাতো ঠাই নাইকিয়া হৈ গ'ল। আকৌ এতিয়া ইফালে সিফালেও জ্বলাইছে। এয়া নাম প্ৰসংগ শেষ হ'ল। প্ৰসাদ ল'বৰ কাৰণে সকলো বহি আছে। সমগ্ৰ নামঘৰটোৰ চাৰিওফালে মা ভক্তই ভক্তক কেৱল, বাহিৰে ভিতৰে খালী ভকত। এয়া প্ৰসাদ বিতৰণ হৈ আছে। প্ৰসাদ লৈ এয়া বাহিৰলৈ ওলাই আহিলোঁ। এয়া হৈছে পুৰণি ভঁৰালী নামঘৰ ভাগৰ বাটচোৰা। এতিয়া এয়া বন্ধ কৰি দিয়া হ'ল আৰু কাষতে নতুনকৈ তোৰণ বনাই দিলে। এয়া হ'ল নতুন তোৰণখন। এয়া ৰাস্তাটো বহুত মানুহ, খোজকাঢ়িব পৰা নাই, ঠেলা হেঁচা আৰু কিছুমান মেলা টাইপৰ সৰু সুৰা দোকানো বহিছে, গতিকে মানুহে মাৰ্কেটিং কৰাটো ব্যস্ত হৈছে। নামঘৰৰ পৰা ওলাই আহিলোঁ, শ্বৰ্টকাট ৰাস্তাৰে আহিছে পথাৰ, একদম মানুহ মানুহ মানুহ। এইফালে গাড়ী চাওকচোন, ইমান গাড়ী পাৰ্কিং হৈ আছে, গাড়ী গাড়ী গাড়ী, আৰু ইফালে মানুহ মানুহ, বহুত মানুহ হয়। আজি অৱশ্যে কমেইহে হৈছে, হয়তো ক'ভিড ছিটুৱেশ্যনৰ কাৰণে মানুহ কম হৈছে, তথাপিতো হিলোল ভাঙি মানুহ আহিছে। এতিয়া আমি যাবলৈ ওলাই আছোঁ, এতিয়া ঘৰলৈ যাম।